হাই গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল আসাউদ ব্লগ। চ' আজি এটা ৰমজানৰ ভিডিঅ' দিবলৈ গৈ আছোঁ, চাই থাকক আপোনালোকে। উঠিলোঁ, চেহেলিৰ টাইম হ'ল, ব্ৰাছ কৰোঁ, তো চাই থাকক। তো এতিয়া ব্ৰাছ লৈ ৰেডি হৈছোঁ, ব্ৰাছ কৰিম আৰু ব্ৰাছটো কৰোঁ। আজি বহুত দিন পিছত ভিডিঅ' বনাবলৈ গৈ আছোঁ, আজি ৰমজানৰ ভিডিঅ' আপোনালোকে গমেই পাইছে। চ' মোৰ এতিয়া ব্ৰাছ ৰাছ কৰা শেষ হৈছে। তো এতিয়া মোৰ আৰিফ দাদা উঠিল, উঠি পেলাই তাহাজত নামাজ পঢ়িব গৈছে আৰু মই বুক ফোন কৰিলোঁ, ইহঁতে উঠি আছে। তো এতিয়া আমি ভাত চাত খাম, খোৱাৰ পিছত নামাজ পঢ়িম। নামাজ পঢ়াৰ পিছত আজি ফুল ভিডিঅ'টো চাই থাকিব, আমি কেনেকৈ ৰোজা ৰাখোঁ, কেনেকৈ ৰমজান মাহত আমি কি কি কৰোঁ নকৰোঁ, আপোনালোকে চব চাই থাকক আজিৰ ভিডিঅ'টো। এতিয়া মাতিবলৈ গৈ আছোঁ, মই বুক উঠাই নাই এতিয়ালৈকে। চাই থাকক আজিৰ ব্লগটো, মজা হ'ব। ফোন কৰিলোঁ, ইয়াতে উঠাই নাই, তো এতিয়া উঠিব, চাই থাকক। তো আম্মা উঠি গ'ল, তো এতিয়াও ৰেডি হোৱা নাই, ভাত চাত দিব ৰেডি হৈছে। খালা আৰু আম্মাই ৰেডি কৰি আছে আমাৰ ভাত দিয়া। তো এতিয়া ভাত খাম, চাই থাকক। ইমৰাণে বহি লৈছে অলৰেডি। তো আমাৰ ভাত চাত খোৱাটো সেইকে মোৰ আৰু ইমৰাণৰ, আৰু আৰিফ দাদা এতিয়াও খাই আছে। আব্বা উঠি ব্ৰাছ কৰি আছে, মাহী আৰু আম্মাই ভাত চাত দি আছে, সিহঁতে এতিয়াও খোৱাই নাই। আৰু হামিদুৰ দাদা এতিয়াও উঠাই নাই, ই এতিয়াও শুয়ে আছে। তো আমি এতিয়া নামাজ পঢ়িম, আজানটো দিলে। এতিয়া আজানৰ চাগে 10-20 মিনিটমান বাকী আছে, তো আজান দিয়াৰ পিছত আমি নামাজ পঢ়িম। আৰু নামাজ পঢ়াৰ পিছত নামাজ যেতিয়া শেষ হ'ব তেতিয়া শুই যাম। তো মৰ্ণিংলৈকে ব্লগটো চাই থাকিব। ইনশাল্লাহ নামাজ হৈ গ'ল মোৰ, তো নামাজ হ'ল, তো আমাৰ চেহেৰিটো ডান। আজিৰ মানে যোনটো চেহেৰি হয় চেহেৰিটো আমি কৰিলোঁ, আজান দি দিলে। তো এতিয়া আমি ৰোজা ৰাখিলোঁ, নিয়াত বান্ধিলোঁ। তো এতিয়া আমাক গোটেই দিনটো ৰোজা ৰাখিব লাগিব। আৰু মোৰ কিছুমান মেডিচিন আছে, মেডিচিনখিনি দি দিম চকুত। তো তাৰপিছত মানে আজি এতিয়া শুম, ৰাতি বহুত হ'ল। তো কালি মৰ্ণিং উঠিম, মৰ্ণিং উঠি কি কি কৰোঁ নকৰোঁ আপোনালোকক চবে দেখাই থাকিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। ভালে ভালে চব খোৱা ধোৱা শেষ, নামাজ শেষ। তো এতিয়া আমি শুবলৈ গৈ আছোঁ, তো কালি মৰ্ণিঙত উঠিম, উঠি পেলাই আপোনালোকক দেখাই আছোঁ আমি কি কি কৰি থাকোঁ। চ' চাই থাকিব কালিৰ ব্লগটো। আজিৰ কাৰণে বাই বাই। এই গাইজ, উঠিলোঁ, উঠি গা চা ধুই ৰেডি চেডি হৈ মানে তোমাৰ হেৰিত গৈ আছোঁ, কাৰোবাত গৈ আছোঁ। তো চাই থাকক, গাড়ীটো ৰেডি, এতিয়া আমি যাম কাৰোবাত ফুৰিবলৈ। উঠিলোঁ, উঠি ৰেডি চেডি হৈ গা চা ধুই পেলাই ওলাই আহিলোঁ আজি অলপ বাহিৰত যাবলৈ। তো আপোনালোকে চাই থাকক ব্লগটো। তো আমি ৰোজাত কি কি কৰোঁ নকৰোঁ আপোনালোককতো মই কৈছে হেৰিত ৰাতিৰ ভিডিঅ' ৰাতি দেখাই দিছোঁ। আৰু এতিয়া ইভিনিং টাইমত উঠি গা চা ধুই, ঘুমৰ পৰা উঠি গা চা ধুই পেলাই এতিয়া ওলাইছোঁ অলপ বাহিৰত যাবলৈ। তো আপোনালোকে ব্লগটো চাই থাকক। তো হোৱাইটবাৰী বজাৰ পাই গ'লোঁ, এতিয়া আমি গৈ আছোঁ এটা জেগাত, আমাৰ অলপ কাম আছে, তো কামটো কৰিবলৈ গৈ আছোঁ। তো আপোনালোকে চাই থাকক। তো হেই গাইজ, এইটো হোৱাইটবাৰীৰ তোমাৰ নতুন হেৰি হয়, কি হস্পিটেল হয়, এইটো নতুন হস্পিটেল বনাইছে এইটো। তো এইটো আপুনি ইয়াত অলপ ৰখিছোঁ, ইয়াত মানে কামটো আছে, কামটো কৰা হ'লে আমি ইয়াৰ পৰা ওলাই যাম। তো তাৰপিছত আপোনালোকক দেখাই আছোঁ যে কি কি কৰোঁ নকৰোঁ। ইয়াত মানে কি, এজন ল'ৰাৰ লগত দেখা কৰিব লাগে, দেখা কৰি মানে অলপ টাইমৰ কাৰণে কাম আছে, ধৰক 2-3 মিনিটমান কথা পাতি আমি ইয়াৰ পৰা ওলাই যাম। তো তাৰপিছত দেখাই আছোঁ কি কি কৰি। পেট্ৰল পাম্পত আহিলোঁ, পেট্ৰল পাম্প, পেট্ৰল ভৰাম অলপমান। ইয়াত
এতিয়া আমি রাজাপালা বজার আহি গলো রোজার দিনত এবুর খাব পায় নেকি রোজার দিনত এবুর খায় নেকি মানুহে বস্তু লব কারণে আহিছিল এটু লুয়া হৈ গল এতিয়া রিটার্ন গৈ আছো জুস এটু লুয়া বাকি আছে লৈটু লৈ ললু এতিয়া ঘৰত গৈ আছো ঘৰত গৈ পলাই আৰু 45 মিনিট মান আছে ইফতাৰ এতিয়া অলপমান রখিম সবজি লব লাগিব ইয়ার পৰা তো ইয়া সবজি লৈ পেলাই ঘৰত গুচি যাম ঘৰত গৈ দেখাই আছো আপোনালোক মাছ বজাৰ লাগি আছে খালু আছে নেকি ইয়াত খালু আছিল নেকি তো ইনশাআল্লাহ ভালে ভালে বস্তু লোৱা হৈ গল এতিয়া আমি গৈ আছো ঘৰত এতিয়া আৰু ৰখা-ৰখি সিস্টেম নাই এতিয়া ডাইৰেক্ট ঘৰত গৈ আপোনালোকক দেখাই আছো তো ঘৰ আহি পাই গলো এতিয়া অলপ ফ্ৰেছ ৰেছ হৈ তোমাৰ হেৰি কৰো কি কয় ইফতাৰৰ কাৰণে ৰেডি হৈ যাওঁ ঘৰ আহি পাই গলো আমি তো এতিয়া ফ্ৰেছ ৰেছ হৈ দেখাই আছো আপোনালোকক ভিডিও আপোনালোকে ফুল চাব ভিডিওটো ডাঙৰ হৈছে প্লিজ বেয়া নাপাব আপোনালোকে ফুল ভিডিওটো চাব বহুত ভাল ভিডিও হৈছে আৰু এতিয়া মই ৰেগুলাৰ কৰাৰ চেষ্টা কৰিম ভিডিও দিয়াৰ চেষ্টা কৰিম ৰেগুলাৰ যদি নহয় এদিন দুদিন পিছে পিছে মই ভিডিও দি থাকিম আপোনালোকে প্লিজ ভালকৈ ভিডিওটো চাব শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব বাই বাই আজিৰ কাৰণে